আজি ইমানখিনি মহিলা ইয়েলো কালার সব হালদিয়া হালদিয়া শাড়ি পিন্ধি আহিছে আর আজি কি হবলে গৈ আছে ভিডিওটো সকলকে চাই দাও তেতিয়া হে গম পাবো ফালে দুই প্লেট দেখা পাইছে চা কিন্তু এক প্লেট তো বাৰু মোৰ এই প্লেট তো কার হয় মই দেখাই আছো ছোৱালীজনীয়ে মানে অলপ লাজ কৰিছে তো তাকে মই দেখাই আছো দেই জনীয়ে হৈছে সেই জনী তো এবার মরম লগা ধুনিয়া ছোৱালীজনী মোক লগ কৰিব আহিছে তাইৰ ঘৰ ধমধমাত আৰু ইয়াতে মানে আমাৰ পাহাৰতে তাইৰ জেতিয়েক থাকে আৰু জেতিয়েকে লৈ আহিছিলে তাইক পোৱা মোক ভাল পোৱা মানে ভিডিঅ' চাই কেনেকুৱা লাগে মোৰ ধুনীয়া লাগে কাৰণ কি পঢ়ি আছা তুমি মই ক্লাস 12 চাহটো খাই লওঁ খাই কিনে ওলাই দিওঁ আৰু লাহেকে তো ফাইনেলি আমি ওলাই আহিলো কলিমাইৰ লগত ইফালে আছে আমাৰ কলিমাই ইফালে আছে বগিমাই আৰু এতিয়া আজি মানে সানডে হয় আজি ৰবিবাৰ আৰু ৰবিবাৰৰ কাৰ্যসূচী আজি কি কি আপোনালোকে চাই দিব কিন্তু ভিডিঅটো ৰবিবাৰে নহবও পাৰে দিয়কচোন কোনদিনা দিওঁ নাজানো কিন্তু আজিৰ দিনটো মানে ৰবিবাৰৰ দিন দেই পালো ভবেন্দ্র আলয় আর আমি গই আছো উপরত নাকি উপরত থার্ড ফ্লোরত গই আছো ইমান জলদি উপর যাব গই বনে আর আজি উপরত আমি কি যাও কি কথা পিছত গম পাবো সাই দিলে ভিডিওটো নাকি কিবা তা প্রোগ্রাম আছে গ্রেন মিটিং হবো আমি পাইছো না শুনে আর ফাইনেলি ভিতৰত সোমাই আহি গলো আৰু আহি কিনে দেখা পালো হে সব মহলে তো হালধীয়া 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 ইয়েলো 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 সব ফালে তো ময়ো মানে হালধীয়া মিলিয়ে গৈছে দেখোন মানে মই ভবা নাছিলো যে সবে হালধীয়া কালাৰ পিন্ধিব ড্ৰেছ কোড হ'ব তো সব যে মানে মহিলাসকল দেখা পাইছে তো আজি কি হ'ব গৈছে যে বম গ্ৰেণ্ড পাৰ্টি এটা হ'ব গৈছে পাৰ্টি মানে কি কৈ আছো ধুনীয়াকে তো এইফালে আমাৰ ধুব আহি গৈছে পেটলা আহিছে আৰু এইফালে কোন কোন আছে কি হ'ব আজি সব কৈ আছো আপোনালোকক চাওক চকলেটৰ দুখন বাতি মই লৈয়ে লওঁ নেকি গোটেইকেইটা ৰাখতে ভৰাই লওঁ নেকি ঘৰত যাই খাই দেখিব পাৰিম আৰু এতিয়া মই আপোনালোকক ভালকৈ কৈ আছোঁ যে আজি ইয়াত কি হ'বলৈ গৈ আছোঁ আৰু মই কিয় আহিছোঁ মানে ত্ৰিবেণী বা হৈছে মেইন যিগৰাকীয়ে য়োগা শিকাইছিলে মানে লকডাউনৰ সময়ত অনলাইন ক্লাছ দিছিলে একো ইনষ্টিটিউট বা হেৰি নাই চেণ্টাৰ নাই অনলাইন ক্লাছ দিছিলে য়োগাৰ আৰু য়োগাৰ অনলাইন ক্লাছত মানে বহুত মানে ভিন্ন প্ৰান্তৰ পৰা সকলোখিনি মহিলাই তেওঁৰ পৰা ক্লাছ লৈছিলে অনলাইন তাকো তো গোটেইখিনি মিলি কিনে আজি ফোনেই লগাবাৰ গোটেইখিনি মিলি কিনে আজি মানে এক বছৰ হ'ল মানে এই যে শিকাইছিলে অনলাইন ক্লাছটো দিছিলে তো এক বছৰ হ'ল তাৰে মানে গ্ৰেণ্ড এনিভাৰ্চেৰী আজি মানে গ্ৰেণ্ড এনিভাৰ্চেৰী তো তাত আজি সকলোৱে মানে ড্ৰেছ কোড পিন্ধি আহিছে পুৰা য়েল্ল' য়েল্ল' লগতে মোৰো মিলি গৈছে তো আজি কি কিনো হয় এই এনিভাৰ্চেৰীত চাই লওঁ আহক তই কিন্তু বৰকে চাই আছা তাতে কিন্তু গোটেই এটা বিয়া হওক গম পাইছা না আৰু এইগৰাকীয়ে হৈছে ত্ৰিবেণী বা বিফৰ আফটাৰ লিখি দিছে চাওক কেনেকুৱা শকত আছিলে আৰু এতিয়া কেনেকুৱা হৈ গৈছে তো য়োগা আৰু এক্সাৰচাইজৰ ফলত মানুহ কেনেকুৱাৰ পৰা কেনেকুৱা হৈ যাব পাৰে চাওক এয়া তেওঁৰ ষ্টুডেণ্টসকল বিফৰ আফটাৰ চব লিখি দিছে মানে ফটোবিলাক দি দিছে এনেকৈ বেনাৰখনত তো য়োগা আৰু এক্সাৰচাইজে কেৱল আপোনাৰ মানে সেই ফিটনেছটো নহয় বেমাৰৰ পৰাও আপোনাক মানে হাত সাৰাই ৰাখিব পাৰে সুস্থ সবল কৰি ৰাখিব পাৰে গতিকে য়োগা আৰু এক্সাৰচাইজ মানে মানুহৰ জীৱনৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট জানেনে ইয়াত কোন আহিছে আমাৰ সকলোৰে মৰমৰ সকলোৰে শ্ৰদ্ধাৰ বিশিষ্ট অভিনেতা যতীন বৰা যতীন দাৰ মানে বায়েকো আছে ইয়াত তো বায়েকৰ লগতো চিনাকি কৰাই দিম ভাল লাগিছে লগ পাই কিনে মানে যতীন দাৰ বাইদেউ যতীন দাৰ বাইদেউ কেনেকুৱা লাগিছে আজি তো বাইদেউ মানে জইন কৰিছে কৰি আছে লাহে লাহে নিউ কমাৰ মানে আৰু কষ্ট কৰিলে ফল পাব নেকি কয় মোৰ দৰে আৰু খাই দেখিলে ফচলি পেটটো ওলাই আহিব অসমৰ বিভিন্ন ঠাইৰ পৰা আহি
আজি আমি ইয়াত গুড খাইছো ইউটিউবাৰ ব্লগাৰ সকল জয় জয়তে আপোনালোক এই অনুষ্ঠানলৈ সাদৰ অভিনন্দন জ্ঞাপন কৰিছো তেওঁলোকক আমি মঞ্চলৈ আমন্ত্ৰণ কৰি আদৰণি জনাবলৈ ওলাইছো আৰু মধুস্মিতা শৰ্মা ফ্লগাৰ বুলিয়ে নহয় ৰিপৰ্টাৰো আছে আজি ইয়াত এতিয়া মানে হৈ গ'ল সকলোকে সম্বৰ্ধনা জনালে এতিয়া কেক কাটিং হ'ব তো বলক কেক কাটিং চাওঁ মানে এনেও খাওঁ খাওঁ লাগি থাকে সব একদম হালধীয়া এতিয়া কেক কাটিং হ'ব হালধীয়া চৰাই বাও ধান খায় কিন্তু এতিয়া কেক খাব ফকট হৈ যায় দিদি ত্ৰিবেণী বাইদেউ তেওঁ এতিয়া অলপ ষ্টেজত আছে আপোনাক দেখাই হাজবেণ্ডে মোৰ চাপৰ্ট নাছিলে কাৰণ জিম কলেজ যোৱাৰ লগে লগে ল'ৰা আছে ড্ৰেছ টাইট পিন্ধিব লাগিব ল'ৰাৰ লগত মই এক্সাৰচাইজ কৰিব লাগিব এইবোৰ বহুত কথা বহুত কথা তেওঁ মোৰ হাজবেণ্ডৰ চাপৰ্ট নাছিলে মই সেইকাৰণে 8 মাহত 30 কেজি কমাইছোঁ উইডাউট এনি গাইডেঞ্চ উইডাউট এনি ট্ৰেইনাৰ কোনো ট্ৰেইনাৰ মোৰ লগত নাই তাৰপিছত বাপৰে বাপ কি কমানে আৰু অকল ৰানিং কৰোঁ এনেকুৱা হয় ভৰিটো ফাটি যায় গেলি যায় 12 কিলোমিটাৰ দৌৰোঁ আহোঁ আকৌ গেলা ভৰিত আকৌ মোজা পিন্ধো আকৌ বেণ্ডেজ লগাই আকৌ দৌৰোঁ মানে মই ৰিজাল্ট পাবই লাগিব মই যাবই লাগিব কৰি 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 তাৰপিছত নিজেই ডায়েট কৰিলোঁ মই কোনো কৰোঁ কাৰো কপি পেষ্ট নামাৰোঁ কেতিয়াও ডায়েটত নিজে বনালোঁ নিজেই কৰিলোঁ আজি মই বহুত সুখী মই এটাই ক'ম মই মানে মই সফল বহুত সুখী এয়া ধন্যবাদ এনেকে মাজতে খোৱা বস্তু আহি গ'লে কিমান যে মনটো ভাল লাগে পিঠাখন আছে হে ৰাইচ পিঠাখন খাই দিলো প্ৰথমতে একদম কেক কেক বহুতখিনি মানে ত্ৰিবেণী বাই কলেজ ষ্টেজত যে তেওঁ কেনেকৈ ষ্ট্ৰাগল কৰি কৰি এতিয়া তেওঁ এইখিনি ষ্টাণ্ড পাইছে আহি কিনে তো তেওঁৰ লগত অকণমান কথা পাতোঁ কেনেকৈ মানে সম্ভৱ আৰু কেৱল ফিট হৈ থাকিবৰ কাৰণেই নহয় শৰীৰটো সুস্থ কৰি ৰাখিবৰ কাৰণেও আমি যোগা কৰিব লাগে এক্সাৰচাইজ কৰিব লাগে ইয়াতে কিমানখিনি বেমাৰ মানে চুগাৰ কিবা কিবি কিমান থাইৰয়ড চাইৰয়ড হোৱা মানুহ আছে তেখেতসকলে এইখিনি কৰি কিনেই মানে এক্সাৰচাইজ কৰি কিনেই গোটেইখিনি সুস্থ হ'ব লৈছে এয়া ত্ৰিবেণী বা আৰু ত্ৰিবেণী বাই যিখিনি কথা ক'লে মানে একদম সঁচাকৈ ইনস্পিৰেশ্যন একদম ত্ৰিবেণী বাৰ লগ পাই বহুত বেছিয়ে ভাল লাগিল আৰু এনেকুৱা এতিয়া মোৰ এনেকুৱা ফিল হৈছে যে ময়ো হ'ব পাৰিম এইটো পাৰিম মানে মই ইমান ভাল লাগিছে ইমান ভাল লাগিছে মধুস্মিতা আজি আমাৰ ওচৰত আহিছে পেটটো কমতে একদম সৰু কথা কমি বৈ তাই যে আহিছে আমাৰ ওচৰত এতিয়া বহুত বহুত আৰু বাৰ কিমান আছিলে মোৰ আছিলে 118 কেজিৰ পৰা এতিয়া এতিয়া আছে 63 আৰু বাই বহুতখিনি কোনো কোনো চাপ্লিমেণ্ট নাই কোনো বস্তু নাই ঘৰৰ ঘৰত যি আছে সেইখিনিৰে আপোনাৰ হৈ যায় ন মানুহৰ মানে আত্মবিশ্বাস লাগে ডেডিকেশ্যন লাগে আৰু মই কৰিব পাৰিম এই বস্তুটো যদি মানুহৰ থাকে ন যিকোনো মানুহে কৰিব পাৰে এই এবছৰৰ পৰা অনলাইন ক্লাছে কৰোৱাইছে আৰু যিখিনি ইয়াতে মহিলা দেখিছে সকলোখিনি অনলাইন ক্লাছ কৰিয়েই এতিয়া এইখিনি পৰ্যায় পাইছে মানে কথা কওঁ আচলতে মোৰ ইয়াত যদি আপোনাৰ যদি চুগাৰ যিমান হয় চুগাৰ 700-800 মোৰ ইয়াত ষ্টুডেণ্ট লগা আছে তিনি টাইম ইনচুলিন লয় মই জইন কৰাৰ পিছত এতিয়া ইয়াতে যে মমতা নাথ ওৱান মান্থৰ পিছতে লগে লগে বন্ধ আৰু PCOD লেডিজৰ বহুত বেমাৰ PCOD PCOS থাইৰয়ড লগে লগে বন্ধ কৰে ডক্টৰছো আছে মোৰ ইয়াত থাইৰয়ড চুগাৰ চব প্ৰব্লেমৰ ইয়াতে ডক্টৰছো আছে তেওঁলোকে ৰিকমেণ্ড কৰে কিন্তু মোৰ ইয়াতে আছে ডক্টৰছো বহি আছে তেওঁলোকে ইয়াত নলয় বঢ়িয়া বঢ়িয়া আৰু যদি মানে জইন কৰিব বিচাৰে কেনেকৈ কণ্টেক্ট কৰিব মোৰ নাম্বাৰ হৈছে নাম্বাৰটো নাম্বাৰটো মই ডিচক্ৰিপশ্যনত দি দিম হয় মোৰ নাম্বাৰ আপোনাক
বহুত ভাল লাগিল লগ পাই। এতিয়া অলপ নাচ গানা হৈ আছে আৰু ধুনীয়া ধুনীয়া নাচি আছে গাই আছে, মানে বহুত কিবি প্ৰগ্ৰেম মানে আজি এক বছৰ হ'ল ন, চবৰে ফূৰ্তি মানে তামাম ফূৰ্তি, যেনেকৈ মোৰো এতিয়া ফূৰ্তি লাগিছে চবৰ লগত থাকি কিনে। মজা নাচিছে মানে, কি এক্সপ্ৰেশ্যন, কি ডান্স, অহ মজা, সুপাৰ সেভি উপৰ বুলি কওক। সবখিনি মেইনটেইন কৰিছে তো এয়া মিতুবা, মিতুবাই মোক কণ্টেক্ট কৰিছিলে, তো মিতুবাক নেদেখালে কেনেকৈ হ'ব, ধুনীয়া একদম মহিলা বিৰাট ভাল লাগিলে, আহিলে যে তাই বিৰাট ভাল লাগিছে। অনলাইন ক্লাছ হৈছিলে এবছৰ আগত, য'ত কোনো মানে আৰ্টিফিচিয়েল কোনো বস্তু ছাপ্লিমেণ্ট ইউজ কৰা হোৱা নাই, নিজৰ মানে এক্সাৰচাইজ আৰু অকণমান ডাইট ফ'ল' কৰিছোঁ, তাত মই 83 কেজি ছিক্সটি থ্ৰী হ'বলৈ হৈছিলোঁ আকৌ দুমাহত। মই কেতিয়াও নিদিও। এগৰাকী হৈছে ত্ৰিবেণী বাৰ মা, তেওঁ এটা কবিতা লিখিছে, তেওঁ কবিতা আবৃত্তি কৰি আছে ধুনীয়াকে। আৰু এতিয়া হ'ব ৰেম্প ৱাক, মানে সকলোখিনি মহিলাৰ মানে পুৰা এই জষ্টামাম চাওঁ অলপ। এতিয়া খাই লওঁ পতাব, খাই কিনে যাব লাগে, এনেই দেৰি হৈছে মানে বম্বে। তো ইয়া পনীৰ আছে, দালি, তাৰপিছত এইফালে মিক্স ভেজ আৰু কিবা কিবি এনেকৈ, আৰু চিকেনটো মানে নললোঁ, দেখি কিনে কিন্তু অলপমান ৰূপ লাগিছিল, উপায় নাই দিয়ক, পালি আছো না। তো এনেকেই ত্ৰিবেণীয়ানছৰ পৰা আজি বিদায় ললোঁ, আৰু আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰিব, যদি জইন হ'ব বিচাৰিছে কণ্টেক্ট নাম্বাৰটো ডিছক্ৰিপশ্যনত আছে, কণ্টেক্ট কৰি ল'ব।